গুড মৰ্ণিং সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু সকলোৰে দিন শুভ হওক। এই বছৰটো নতুন বছৰটো শুভ হওক আৰু 2023 গ'ল, এতিয়া 2024 আহিলে আৰু আজি ভাবিলোঁ আজি পুৱাতেই সোমবাৰ, যিহেতু আজি সোমবাৰো হৈছে আৰু তাৰিখো 1 জানুৱাৰী হৈছে, গতিকেলৈ আজি আমি মন্দিৰৰ ভাগৰ পৰা পটককৈ আহোঁগৈ বুলি মৰ্ণিঙতে এতিয়া ওলাইছোঁ আৰু গা পা ধুই মেলি আৰু ঘৰতে গোঁসাইঘৰ চাকি বন্তি জ্বলাই ল'লোঁ আৰু এইফালে হাজবেণ্ডেও ওলাইছে আৰু গোঁসাইঘৰত চাকি বন্তি জ্বলাই লৈছে। এতিয়া আমি সপৰিয়ালে যাম মন্দিৰলৈ বুলি, যিহেতু শিৱ দৰ্শন কৰিয়ে থকা হয় সোমবাৰ দিনটোত আৰু আজি 12 তাৰিখে মিলিছে, এতিয়া আমি যাব লাগিব। আৰু ঘৰৰ পৰা এতিয়া ওলাবলৈ লৈছোঁ, গাড়ী ৰেডি হৈছে আৰু এতিয়া আমি সপৰিয়ালে ঘৰৰ পৰা ওলাই গৈ আছোঁ আৰু অলপ দেৰি পিছতে পথালিগড়ত আছে, বেছি দূৰ নহয়, আৰু পামগৈ সেই মন্দিৰ ভাগ য'ত আমি সদায় সোমবাৰে গৈ পেলাই পূজা অৰ্চনা দিওঁগৈ আৰু সকলোৰে মংগল হওক তাৰে কামনা। ইয়াৰ ল'ৰা ছোৱালী দুয়োটাই আহিছে লগতে। পাওঁ পাওঁ হৈছে আৰু বেছি সময় নাই, অলপ সময় পিছতে আমি পামগৈ। তেতিয়াহ'লে আৰু ফাইনেলি এয়া আমি আলিটোৰ ফালে সোমাই গৈ আছোঁ, ইয়াতে বাবাৰ থানখন আছে আৰু বাবাৰ আশীৰ্বাদতে আজি আমি ধুনীয়াকৈ সংসাৰখন আগবাঢ়ি লৈ গৈ আছোঁ আৰু আজি এয়া অলপ সময় পিছতে আমি পামগৈ। এয়া এতিয়া ভিতৰফালে সোমাই গৈ আছোঁ, বাবা বহিয়ে আছে আৰু এইফালে মন্দিৰটো অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এই মন্দিৰলৈ আহিছোঁ, আহিয়ে আমাৰ ভাল লাগে, সদায় সোমবাৰ দিনটো আমি ইয়ালৈকে আহোঁ। ভৰি হাত ধুই আহিলোঁ আৰু অকণমান পৰিৱেশটো দেখুৱাই দিছোঁ বাহিৰৰ আপোনালোকক। এয়া ভক্তসকল আহিয়ে আছে ৰাতিপুৱাৰ পৰা আৰু আমাৰ এয়া চাকি বন্তি সকলো মৰ্ণিঙতে আহি আছে বুলি কৈছে, তেওঁ শৰাই লৈ আহি আছে বোলে মানুহ সকলো ভক্ত। আৰু এইফালে এতিয়া চাকি জ্বলাই আছে, আমি জ্বলাবলৈ বুলি ৰৈ থকা হৈছে, বাবাৰ লগত অকণমান কথা পাতি লৈছোঁ। বাবাৰ ওচৰলৈ আহি এটা কথা গম পালোঁ যে আজি 1 জানুৱাৰী দিনাখন চাকি জ্বলালে কি হয় সকলোখিনি তেওঁ আমাক বিতংকৈ কৈ আছে আৰু আমি সেয়াই তেওঁৰ পৰা পৰামৰ্শটো লৈছোঁ। আৰু এইফালে অকণমান দেখুৱাবলৈ চেষ্টা কৰিছোঁ, মন্দিৰভাগো ইমান ধুনীয়াকৈ পৰিপাটি হৈ আছে আৰু ফাইনেলি আমাৰ চাকি জীৱনতো আপোনালোকে কেতিয়াও ভুল নকৰিব যে সদায় 5 গছ চাকিয়ে জ্বলাব লাগে, 4 গছ চাকি জ্বলাব নালাগে, 5 গছ জ্বলাব লাগে নহ'লে 3 গছ জ্বলাব লাগে বুলি কৈছে। আমি সেইকাৰণে এতিয়া 5 ভাগি চাকি জ্বলাবলৈ লৈছোঁ আৰু ঘৰখনৰ হৈ সকলোৰে হৈ পেলাই মংগল কামনা কৰি অৰ্থে আমি ইয়াত চাকি বন্তি আৰু এইফালে গাখীৰ পানী ইয়াতে ঢলা হয় লিংগটোত আৰু প্ৰায় মই কৈছোঁ ভক্ত ৰাতিপুৱাৰ পৰা আহিছে, এয়া ফল মূল দিছে মা প্ৰসাদৰ শৰাই। ৰাতিপুৱা সময়তে এইধৰণে মন্দিৰলৈ আহিলে কিমান মনটো যে মুকলি লাগে দিনটোলৈ নহয়। মন্দিৰলৈ আহিলে এইধৰণে ফুল আপোনালোকে হাত পা ফুল লৈ আহিব আৰু 5 গছ চাকি জ্বলাব আৰু চাকি যিধৰণে পোহৰ বিলায় সেইধৰণে মানুহৰ আহি থকা বছৰটো যাতে সদায় চাকিটোৱে পোহৰ দি থাকে তাৰে কামনাৰে। আৰু আমাৰ চাকিকেইগছ ইমান ধুনীয়াকৈ জ্বলিছে চকচোন, মন্দিৰ ভাগ ইমান ধুনীয়াকৈ চফা চকচোন। আৰু আহিবৰ সময়ত বাবাই এইধৰণে ৰঙা সূতা বান্ধি দিছে নজৰ নালাগিবলৈ আৰু এয়া বাবা বহুত ভাল। এইধৰণে আপোনালোকে মন্দিৰলৈ গ'লে ৰঙা সূতা বান্ধি আহে নাই জনাবচোন, এই কামটো নকৰাকৈ নাহিব, কাৰণ তেতিয়াহে বোলে আমি পূজালৈ গ'লে যিকোনো কাম সিদ্ধি হয় বুলি তেওঁ কৈছে। আৰু এইফালে বাহিৰৰ পৰাও অলপ দেখুৱাবলৈ পৰিৱেশটো চেষ্টা কৰিলোঁ। আজিলৈ ইমানতে আহিলোঁ, টাটা বাই বাই।